নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আপোনালোকক ৰিচেণ্ট কাৰেণ্ট এফেয়াৰ আৰু মেনি আপডেট ইউটিউব চেনেললৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, অসম ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ প্ৰাইমাৰী ইনভেষ্টিগেটৰ আৰু পাৱাৰ পাম্প অপাৰেটৰৰ কাৰণে আজি 15 তাৰিখৰ পৰা এডমিট কাৰ্ডবোৰ লাইভ কৰি দিছে। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে 11টা বজাৰ পৰা আপোনালোকে ডাইৰেক্ট লিংকত গৈ কেনে এডমিট কাৰ্ডবোৰ ডাউনলোড কৰি ল'ব পাৰিব। বন্ধু বান্ধৱীসকল, মই এই ভিডিঅ'ত আপোনালোকক ডাইৰেক্ট লিংকটো, এডমিট কাৰ্ড ডাউনলোড কৰাৰ ডাইৰেক্ট লিংকটো মই আপোনালোকক প্ৰভাইড কৰিম। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক। বন্ধু বান্ধৱীসকল, তাৰ কাৰণে আপোনালোকে ইৰিগেশ্যন আসাম .gov.in এই ৱেবছাইটটোলৈ যাব লাগিব। এই ৱেবছাইটটোলৈ গৈ কেনে ইয়াত যাব, আপোনালোকে তলপিনে আছে ইয়াত ডাউনলোড কৰা লিংকটো, ইয়াত আপোনালোকে এইটো চাব, এক্সাম আৰু এডমিট কাৰ্ড ডাউনলোড লিংক, এইটোত আপোনালোকে ক্লিক কৰিব। এইটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যিখন এডমিট কাৰ্ড ডাউনলোড কৰা পেজ, সেই পেজটো খোল হ'ব। বন্ধু বান্ধৱীসকল, এই লিংকটো মই আপোনালোকক ডেছক্ৰিপশ্যনত দি দিম। গতিকে আপোনালোকে ইয়াৰ পৰা ডাইৰেক্ট এডমিট কাৰ্ডখন ডাউনলোড কৰি ল'ব পাৰিব 11টা বজাৰ পৰা। গতিকে পাৱাৰ পাম্প অপাৰেটৰ আৰু প্ৰাইমাৰী ইনভেষ্টিগেটৰৰ কাৰণে 22 তাৰিখৰ পৰা পৰীক্ষা, ইয়াত চাব দেখা পাইছে আপোনালোকে এই লিংকটোত, এইখিনি এইটো জেগাত টু ডাউনলোড এডমিট কাৰ্ড ক্লিক হিয়াৰ, এইটোত ক্লিক কৰি কিনে আপোনালোকে 11টা বজাৰ পিছৰ পৰা ডাউন এডমিটবোৰ ডাউনলোড কৰি ল'ব পাৰিব। গতিকে ইয়াত চাব আপোনালোকে 15 মাৰ্চৰ পৰা, আজিৰ তাৰিখৰ পৰা 11টা বজাৰ পৰা এডমিট কাৰ্ডবোৰ ডাউন লাইভ কৰি দিব। গতিকে আপোনালোকে কি কৰক, এই লিংকটো ডেছক্ৰিপশ্যনত পাই যাব। ডেছক্ৰিপশ্যনত পাই গ'লে কি কৰক, এইটো ডাইৰেক্ট লিংক গৈ কিনে আপোনালোকে এডমিট কাৰ্ডবোৰ ডাউনলোড কৰি লওক। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকক অন্য এটা ভিডিঅ'ত লগ পাম। আপোনালোকৰ দিনটো শুভ হওক, ধন্যবাদ।